মই রাইজক এসুরেন্স দিছো যে আমার যেখিনি ডিব্রুগড়ত কাম করবলে বাকি আছে সেই কামবিলাক মই সৎ সাহসেরে কৈছো যে দুবছরের ভিতর যাবিছত যেটা ইলেকশন হব তার আগতে মই বন্ধক খুলাম মই প্রতিশ্রুতি দিছো আপনাদের সর্বানন্দ সোনোয়াল ডাঙরিয়াক ভোটটো দিয়ক আর মূল কার্যকালের ভিতর যিখিনি মোৰ ডিব্রুগড়ত কাম কৰিবলগীয়া আছে সৰু সৰু কাম যি বাকি আছে সেইখিনি কাম মই কৰিম সেইকাৰণেহে মই তেখেতসকলক কৈছোঁ যে বন্ধক থৈছোঁ ২৬ৰ ইলেকশ্যনত এই জেগাৰ পৰাই যেতিয়া নিৰ্বাচনৰ আমি সভা পাতিম প্ৰথমে মই উন্নয়নৰ যিখিনি কাম কৰিলোঁ কৰাৰ লিষ্টখন তেওঁলোকৰ ওচৰত গাই ল'ম গাই তাৰপিছত ক'ম যে মোক ২৬ত আকৌ আপোনালোকে ভোট দিয়ক এই কথাখিনিৰে মই আজি ডিব্ৰুগড়ত প্ৰায় ৭খনতকৈ বেছি মই প্রচার কার্য চলাই আছো এতিয়াও আর তিনখন মূল যাবলগীয়া আছে আর এইটাই হল যে সর্বানন্দ সোনোয়াল ডাঙরিয়া কোনো কথা নাই আমি লাগি আছো এতিয়া সর্বানন্দ সোনোয়াল ডাঙরিয়া আমি ডিব্রুগড় সমষ্টিৰ পৰা ৬০,০০০তকৈ অধিক ভোটত জয়লাভ করবার কারণে আমি আপ্রাণ চেষ্টা করছি। স্যার যেহেতু আপনি যে অঞ্চলে ইতিমধ্যে উপস্থিত হয়েছে তার নির্বাচনী প্রচারত আপনি কৈছে যে বিভিন্ন ধরনের সমস্যা আপনি অহা নাই মানে যাতে অহা নাই এইটো ইতি যে ইউনিভার্সেলটো যদি কোনোবা মানুহ অহা নাই ইয়াত তেওঁলোকৰ কথাটো সেইটোতো আমাৰ ৰাজনৈতিকভাৱে আমাৰ সেইটো কোৱাৰ দৰকাৰ আছে আৰু আমি সেইটো কৈছোঁ তেওঁ অহাও নাই আৰু আহি পেলাই ৰাইজৰ ওচৰত অৱগত কৰাওক ৰাইজে এনালাইচিছ কৰিব এনালাইচিছ কৰি ৰাইজে বিচাৰ ৰাইজে দিল চচ্চা হে চেহৰা জুঠা হে কি মানে কি গানটোৰে কি বুজাইছে এইটো দিল চচ্চা মানে মই এই কথাটোৱে ক'ব খুজিছোঁ যে মোৰ দিলত একেবাৰে চাফা আৰু মই আপোনালোকৰ অন্তৰৰ লগত মই জড়িত হৈ আছোঁ যোৱা ২০টা বছৰে ডিব্ৰুগড়বাসীৰ লগত মই ওতঃপ্ৰোতভাৱে জড়িত আছোঁ মই আপোনাক এটা কথা কৈছোঁ যে ডিব্ৰুগড়বাসীৰ ৭৩% মানুহৰ ঘৰত ইণ্ডিভিজুৱেলি মই তেওঁলোকৰ ঘৰলৈ গৈছোঁ আৰু সেই ক্ৰিয়া প্ৰতিক্ৰিয়াৰ মাজত প্ৰত্যেকবাৰৰ ইলেকশ্যনত মই ক্ৰমান্বয়ে ভোট বৃদ্ধি হয় মই জিকাৰ সম্ভাৱনা আছে সেই কথাটোৰ লগত ৰজিতা খোৱাই মই কৈছোঁ যে যিটো মই আপোনাক অন্তৰ মোৰ স্থাপন কৰিছোঁ মই আগন্তুক দিনত ৬০,০০০তকৈ অধিক ভোটত সর্বানন্দ সোণোৱাল ডাঙৰীয়া ডিব্ৰুগড়ৰ পৰা জিকোৱাৰ ব্যৱস্থা কৰক আজি আপুনি কংগ্ৰেছ দলৰ আপুনি কথাটো চাওক যিখন যিটো দলে ৮-৯বাৰকৈ ইয়াৰ পৰা এম পি জিকি গৈছে সেই দলটোৱে বৈশ্যতা স্বীকাৰ কৰি নিজৰ হাতখন নাৱত তুলি দিলে ইয়াতকৈ আৰু দুখ লগা কথা কংগ্ৰেছ দলৰ বা ৰাজনৈতিক দল এটাৰ কাৰণে কিবা হ'ব পাৰে বুলি মই নাভাবোঁ এতিয়া ৰাজীৱ ভৱনতো দেখিছোঁ যে জাহাজৰ মানে লুৰিণজ্যোতি গগৈ সোমাই গৈছে ভিতৰত তেওঁৰ প্ৰতিচ্ছবিও তাতে আছে আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই কৈছিলে যে কোনো মই ৰাষ্ট্ৰীয় দলৰ লগত কোনো সম্পৰ্ক নকৰোঁ কিন্তু বৈশ্যতা স্বীকাৰ কৰিলে বৈতৰণী পাৰ হ'বৰ কাৰণে নাও নদীখন পাৰ হ'বৰ কাৰণে আজি কংগ্ৰেছ দলৰ বঠাপাত লৈ তেওঁ নৈখন পাৰ হোৱাৰ যি চিন্তা চৰ্চা কৰিলে এইটো এটা আঁচুৰ পৰা অহা এজন সদস্যৰ সঁচাকৈ ক'বলৈ গ'লে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কিবা কথা হ'ব পাৰে বুলি মই কেতিয়াও নাভাবোঁ চাৰিটা খুঁটা আছে আমি ৪টা ডিব্ৰুগড়ত আমি ৪টা ডি লৈ কৰিছোঁ দিল্লী দিছপুৰ ডিব্ৰুগড় আৰু ডিব্ৰুগড় ডিষ্ট্ৰিক্ট দিল্লীত আছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া দিছপুৰত আছে আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ডিব্ৰুগড়ত চহৰত মই আছোঁ আৰু ডিব্ৰুগড় জিলাত সর্বানন্দ সোণোৱাল ডাঙৰীয়া আছে এই ৪টা খুঁটা মজবুত কৰি লৈ আমাৰ যিখন যিটো ঘৰ হ'ব মজবুত ঘৰ হ'ব আৰু এই মজবুত ঘৰটোৰ ভিতৰতে আগন্তুক দিনত আমাৰ গোটেই পৰিকল্পনাটো ৰাইজৰ উদ্দেশ্যে যিখিনি কাম কৰাব এই ঘৰটোৰ ভিতৰতে আমি পৰিকল্পনা কৰিম বুলি মই